Hi guys, aji moi ei video dot apunalukor usorot eta eye makeup create koi dekhuam. Ei eye makeup tu moi kenedore create korisu hokolobor moi ei video tu step by step dekhuai jam. Jehetu eta Saraswati puja ahi ase heyehe moi bhabilu apunalukor usorot eta eye makeup toyar kora jao. So, video tu arambho korisun ahok. এই মেকআপ লুকটো তৈয়াৰ কৰাৰ আগত প্ৰথমতে আমি কনসিলার ব্যৱহাৰ কৰিম কনসিলার ব্যৱহাৰ কৰিলে আমাৰ চকুৰ যি কুলা অংশ আছে সেই কুলা অংশ ঢাক খাই যাব প্ৰথমতে মই দুয়োটা চকুতে কনসিলার লগাই ভালদৰে ডাৰ্ক সার্কেল বিলাক হাইড কৰি ৰৈছো আপোনালোকে কনসিলার বাৰ্ছৰ সহায়তো ব্যৱহাৰ কৰিব পাৰে নাইবা আপোনালোকৰ ওচৰত যদি বিউটি ব্লেন্ডাৰ আছে বা বিউটি ব্লেন্ডাৰৰ সহায়তো ব্যৱহাৰ কৰিব পাৰে যদি আপোনালোকৰ ওচৰত এই দুটা নাই তেনেহলে আপোনালোকে আঙলিৰ সহায়ৰ ব্যৱহাৰ কৰিব পাৰে কনসিলার ব্যৱহাৰ কৰাৰ পাছত মই এডাল স্পুলিৰ সহায়ৰে আইবোখিনি ভালদৰে আছুৰি বা এটা শেপ দি ভালদৰে সেট কৰি লৈছো Eyebrow set korar pasot ami eyeshadow byabohar korim. Eyeshadow karone moi Huda Beauty blusher aru concealer palette khonor pora eta pink color orthat gulopia color loi mur chokur potat bhaldore miholai disu. এনেদৰে মই পিঙ্ক কালাৰ আইশ্যাডোটো মোৰ দুইটা চকুৰ পতাতে ভালদৰে মিহলাই লম পিঙ্ক কালাৰ আইশ্যাডোটো ব্যৱহাৰ কৰাৰ পাছত মই Punor eta blue color or that nila eyeshadow loi punor moi sokur potat bhaldore blend koi loisu. Apunaluke eyeshadow logaute ziman bhaldore eyeshadow khini miholabo paribo or that blend koribo paribo. Kimane eyeshadow ভালদৰে জিলিকি উঠিব মই দুয়োটা চকুতে এই ব্লু কালাৰৰ আইশ্যাডোখিনি ভালদৰে মিহলাই লৈছো পিঙ্ক আৰু ব্লু কালাৰৰ আইশ্যাডোটো ব্যৱহাৰ কৰাৰ পাছত এনেকুৱা ধৰণে আইশ্যাডোটো জিলিকি উঠিব মই পুনৰ এটা গোল্ডেন কালাৰ লৈ সকুর পটাত আঙুলির সহায়ে গোল্ডেন সিমরি আইশ্যাডোটো ভালদৰে মিহলাই দিছো এনেদৰে গোল্ডেন সিমরি কালারটো ব্যৱহাৰ কৰিলে আমাৰ স্মোকি আই মেকআপটো ভালদৰে জিলিকি উঠিব আমি জিমান ধুনিয়া মেকআপ নকৰো যদি আমি চকুত কাজল বা আইলাইনার ব্যৱহাৰ নকৰো তেনেহলে আমাৰ এই চকুৰ মেকআপ জিলিকি নুঠিব হেয়েহে মই লেকমি ইনস্টালাইনারৰ সহায়ত এডাল উইং লাইনার আঁকি লৈছো দুয়োটা চকুতে উইং লাইনার আঁকি লোৱাৰ পিছত মোৰ আই মেকআপ আধাআধি শেষ হৈ গৈছে মই চকুৰ গুৰিখিনি হাইলাইট কৰিবৰ কাৰণে আৰু চকু অলপমান ডাঙৰ দেখাবৰ কাৰণে আইব্ৰো তলত হাইলাইটাৰ ব্যৱহাৰ কৰিছো এনেদৰে হাইলাইটাৰ ব্যৱহাৰ কৰিলে চকুৰ গুৰিখিনি ভালদৰে জিলিকি থাকিব পুনৰ মই চকুৰ গুৰিত অলপমান হাইলাইটাৰ ব্যৱহাৰ কৰিছো এনেদৰে চকুৰ গুৰি অৰ্থাৎ চকুৰ সুখদখত ভালদৰে হাইলাইটাৰ ব্যৱহাৰ কৰিলে চকুটো ডাঙৰ যেন দেখাব আকৌ মই চকু ডাঙৰ দেখাবৰ কাৰণে
কাজলৰ ব্যৱহাৰ কৰিছো এনেদৰে কাজল ব্যৱহাৰ কৰাৰ পাছত এডাল বাৰ্ষৰ সহায়েৰে কাজলখিনি ভালদৰে মিহলাই দিছো এই ষ্টেপটো ব্যৱহাৰ কৰিলে আপোনালোকৰ চকুটো অলপমান ডাঙৰ যেন দেখাব এনেদৰে কৰাৰ পাছত মোৰ চকুৰ মেকআপ কমপ্লিট হৈ গৈছে এতিয়া আছে মাস্কাৰা ব্যৱহাৰ কৰিবলৈ যদি আপোনালোকে চকুৰ পাখি ডাঠ আৰু দীঘল দেখাবলৈ বিচাৰিছে তেনেহলে মই আপোনালোকক আজি এটা ট্ৰিক শেয়ার কৰিম সেই ট্ৰিকটো হৈছে আপোনালোকে এডাল মাস্কাৰা ব্ৰাশৰ সহায়েৰে অলপমান পাউডাৰ লৈ চকুৰ পাখিত ভালদৰে লগাই তাৰ পিছত মাস্কাৰা ব্যৱহাৰ কৰিব এনেদৰে মাস্কাৰা ব্যৱহাৰ কৰিলে দেখিব আপোনালোকৰ চকুৰ পাখি দীঘল আৰু ডাঠ যেন দেখিব এনেদৰে মাস্কাৰা ব্যৱহাৰ কৰাৰ পাছত মোৰ ফুল আই মেকআপ ৰেডি হৈ পৰিল বন্ধু বান্ধৱীসকল আজি মোৰ এই আই মেকআপটো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবচোন আৰু যদি আজি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহলে মোৰ ভিডিঅ'টো এটা লাইক নিশ্চয় কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব লগতে বেল আইকনটো টিপি থ'ব যাতে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে সহজতে পাব পাৰে আজি ভিডিঅ'টোত আছিল ইমানেই পুনৰ লগ পাম মোৰ এটা নতুন ভিডিঅ'লৈ তেতিয়ালৈ ধন্যবাদ